তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী নিৰ্বাচিত হোৱাৰ পিছত প্ৰথমবাৰলৈ বিদেশ ভ্ৰমণত ভাগ ললে প্ৰধানমন্ত্ৰী মোদীয়ে। ভাৰতীয় সময় অনুসৰি পুৱতি নিশা 2 বজাত দক্ষিণ ইটালীৰ অপুলিয়াৰাৰ ব্ৰিণ্ডিচি বিমানবন্দৰত প্ৰধানমন্ত্ৰী মোদীয়ে অৱতৰণ কৰে। ইটালীত আয়োজিত 50 সংখ্যক G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিবলৈ তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো বিদেশ ভ্ৰমণ হিচাপে ইটালী ভ্ৰমণ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। একেৰাহে পঞ্চমবাৰৰ বাবে G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰাৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে কেইবাগৰাকীও বিশ্ব নেতাৰ সৈতে সুকীয়াকৈ দ্বিপাক্ষিক বৈঠকতো অংশগ্ৰহণ কৰিব। সেই অনুসৰি আজি বিয়লি প্ৰথমখন দ্বিপাক্ষিক বৈঠক হিচাপে 2:15 পৰা ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ সৈতে বৈঠকত অংশগ্ৰহণ কৰে। সূচী অনুসৰি 2:40 পৰা 3 বজালৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ সৈতে মোদীৰ দ্বিতীয়খন বৈঠক অনুষ্ঠিত হয়। ভাৰতীয় সময় অনুসৰি বিয়লি 5 বজাত 50 সংখ্যক G7 সন্মিলনস্থলীত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব। সন্মিলনস্থলীত ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে মোদীয়ে আদৰণি ফটোছেশ্যনত ভাগ ল'ব আৰু ইয়াৰ পিছতে নিশা 9 বজাৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে G7 সন্মিলনত ভাগ ল'ব। আজি নিশাই 9:20 পৰা 9:50 জাৰ্মানীৰ চেঞ্চেলৰ উলাফ স্কলছৰ সৈতে মোদীয়ে দ্বিপাক্ষিক বৈঠকত অংশগ্ৰহণ কৰিব আৰু এই বৈঠকৰ পাছতে 10:10 পৰ্যন্ত প্ৰধানমন্ত্ৰীয়ে ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে বৈঠকত ভাগ লোৱাৰ লগতে নিশাৰ ভাগত জাপানৰ প্ৰধানমন্ত্ৰী ফুমিও কিচিদাৰ সৈতে দ্বিপাক্ষিক বৈঠকত অংশ ল'ব। আনহাতে প্ৰধানমন্ত্ৰী মোদীয়ে নিশাৰ ভাগতে সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰাৰ লগতে G7ৰ অন্যান্য দেশসমূহৰ প্ৰতিনিধিসকলৰ সৈতেও সমূহীয়া নৈশ ভোজত অংশগ্ৰহণ কৰিব। মিত্ৰে যাক হাৰ মনাব পৰা নাই, বুকুত 70টা গ্ৰেনেডৰ স্প্লিণ্টাৰ লৈও অদম্য উৎসাহেৰে জীয়াই আছে এজন অক্লান্ত সৈনিক। বিগত 24 বছৰ ধৰি মৃত্যু যন্ত্ৰণা লৈ কৰি গৈছে দেশৰ সেৱা। ভাৰতৰ অন্যতম দূৰদৰ্শন নিৰাপত্তা সংস্থা মাৰ্কজৰ বিষয়া মৃত্যুঞ্জয় কমডৰ ভৰুণ সিংহ। 3 বাৰকৈ মৃত্যুক চুই উভতি অহাৰ অভিজ্ঞতা আছে তেওঁৰ। কাশ্মীৰত উগ্ৰপন্থী গুলী লগাৰ পাছতো সু হাত ছিগি গৈছিল আৰু সেই অক্লান্ত সৈনিকৰ নেতৃত্বতে চলিছে অলিম্পিকৰ বিশেষ প্ৰস্তুতি। ভাৰতীয় নৌসেনাৰ এক দুৰ্ধৰ্ষ সেনা হ'ল মাৰ্কজ। মাৰ্কজক হয়তো বহুতে একেবাৰে কাষৰ পৰা দেখা নাই আৰু লগতে এনেকুৱা এজন ব্যক্তি যি অকল মাৰ্কজেই নহয় তেওঁ নিজে মৃত্যুক 2 বাৰ জয় কৰিছে। প্ৰায় মৃত বুলিয়ে ঘোষণা কৰা হৈছিল 2 বাৰকৈ, আকৌ জি আহিছে, আকৌ সেনাত, আকৌ ভাৰতক সেৱা আগবঢ়াবলৈ ওলাই আহিছে। মোৰ সৈতে আছে কমডৰ ভৰুণ সিং, স্বৰচক্ৰ আৰু মাৰ্কজৰ এক দুৰ্ধৰ্ষ সেনা, কাশ্মীৰত তেখেতৰ বিশেষ অভিজ্ঞতা। সবচে পেহলে ৱেলকাম টু আৱাৰ শ্ব' ছাৰ। ইটছ এ প্ৰিভিলেজ টু হেভ এন মাৰ্কজ, আ পাৰ্চন হু হেজ একচুৱেলি বিটেন ডেথ টুৱাইচ এণ্ড এ স্বৰচক্ৰ টুগেডাৰ, অল ইন ওৱান পেকেজ টুগেডাৰ। First of all, my first question begins with, what is Commodore Varun Singh doing now? Okay, I am presently appointed as Secretary Services Sports Control Board, and I am basically conducting the Inter-Services Championship, selecting the services team and fielding them in national championships and national events. That's my primary role. ये हो गया स्पोर्ट्स का सेक्शन में, लेकिन आपका नाम जब भी कोई पढ़े सुने या बात करे तो यही बात होता है कि आपने मौत को 2 बार मार दिया है। ऐसे सिनेमा का डायलॉग है कि मौत को छू के टक करके निकल आ सकता हूँ मैं, आप 2 बार ही छू के ऐसे टक करके निकल के आ गए हैं। तो सबसे पहली बार कश्मीर वाला बारे में जानना चाहेंगे कि क्या हुआ था, वो तो सब पढ़े हैं फिर भी आपके जुबानी, कि क्या हुआ था, कितने नजदीक थे मौत का और कैसे लौट के आए। इट्स 2003 May 2000, द स्टोरी बिगन देयर। आई वाज पोस्टेड इन कश्मीर, वी हैड एन इंट एंड फाइनली आफ्टर लॉट ऑफ कॉर्डन सर्च and finally the mission had to be completed before sunset. It was a endeavored decision, it was a considered decision to move in and rattle out these terrorists who were there inside. It was a long process, started right in the morning and probably was culminating during the sunset. Had to move in and suddenly from a cow shed which was left unattended, these 2 terrorists came out. But luckily I was in a position where they were right in front of me, but they could not see me. I fired, they fell, but one of the falling bullets came and hit my grenade which got shattered. Haath mein jo grenade tha, body mein jo grenade tha, vest mein jo hum laga ke rakhte hain, so that wo splintered off ho gaya.
and almost more than 70 splinters. They tore my right chest, my right lung, and one of them. मतलब अगर दिखाना चाहे तो यहाँ grenade था, यहाँ पर या grenade पे गोली लगा और गोली मतलब वो explode हो गया और सारे grenade यहाँ सारे मतलब 70-75 grenade पूरे आपके इस पूरे area में. Okay. Only one which was hurting was one which went into the heart. छाती पे भी लगा था. एक heart पे था, बाकी सब तो अंदर थे ही, जिसको हम निकाल नहीं सकते थे. हाथ मेरा दो पीस में पड़ा हुआ था, केवल स्किन और नर्व से जुड़ा हुआ था. ये हाथ पूरा अलग हो गया मेरा, अलग हो गया था, केवल स्किन से जुड़ा हुआ था. Okay. मतलब मैं कुछ उठा नहीं पाता, हाथ मेरा बेकार हो गया था. तो उस परिस्थिति में एंड फाइनली थिंग्स सेटल डाउन, बट आई एम वेरी श्योर माई इनिशियल एंगेजमेंट. आप तो शायद वहाँ गिर गए. मैं गिर गया, बट उसके बाद आप वो दोनों भी गिर गए. अच्छा, वो दोनों भी गिर गए. अदरवाइज आई वुड हैव बीन अ सिटिंग डक. ग्रेनेड का उसको भी असर हुआ, उनको भी असर हुआ. नहीं, मैंने पहले उनको मारा था. अच्छा, ओके. मेरी गोली लगने के पश्चात वो गिरे. अच्छा. उस गिरते वक्त क्योंकि उंगली ट्रिगर में रहती है, तो एक गोली आके मेरे ग्रेनेड में लगी है और मेरे हाथ को चकनाचूर करते हुए ये पूरा का पूरा खाली हो गया था यहाँ से, एंड वो करके निकल गए. बाकी मेरे छाती में पूरे स्प्रेड हो गए थे. तो आई वॉज अनकॉन्शियस इमीडिएटली. तो उसके बाद आपको वहां से कौन उठा के ला गया? हमारी पूरी पलटन थी वहां पे. फाइनली द टू टेररिस्ट वर फर्दर न्यूट्रलाइज्ड. आई वाज इवैक्यूएटेड एंड जस्ट बिफोर सनसेट अ हेलीकॉप्टर वाज ब्रॉट इनटू सर्विस फॉर मेडिकल इवैक्यूएशन. आई वाज टाइड अप एंड सेंट टू श्रीनगर बेस हॉस्पिटल, श्रीनगर 92 BH. द डॉक्टर जस्ट द कारगिल हैड जस्ट फिनिश्ड. द डॉक्टर वाज टू प्रोफिशिएंट इन अंडरटेकिंग एनी ऑपरेशन. His level of confidence was, if the patient can come to my table, I will revive him. Krikhokar sapna bhanga korise ta cold storage. Dhongkhor gorahot Udalgurir Lalpul sthito cold storage. Sampurna rupe bikol hoi porise ei cold storage tu. Ebosor solar pasote bondho hoi pore 5 koti tokia ei prokolpotu. Bikol hoi pora prokolpotur asbab homuh lutinile sure. 40 ton kesa hamogri rakhibo pora prokolpotu ujjibito korar dabi korise eta krikhokokole. মই 2008ৰ পৰা আছিলোঁ, যেতিয়া বস্তুটো যেতিয়া উদ্বোধনী হয় আৰম্ভ হয় তেতিয়াৰ পৰা আছিলোঁ মই. এইটো কি হয়, কি অৱস্থাত আছে এতিয়া বৰ্তমান? একো নাই, এনেই অলপমান মেৰামত কৰি চলিব আগে নিচিনাকৈ. যন্ত্ৰপাতিবিলাক বেয়া হৈ গ'ল চব? কিছু বেয়া হৈ গৈছে, কিছু ভালে আছে, কিছুমান বেয়া হৈ গৈছে. এতিয়া শাক পাচলি একো থব নোৱাৰি? এতিয়া থব নোৱাৰি. আপুনি দিনটো ইয়াত কি কৰি থাকে? দিনটো এনেই থাকোঁ আৰু, ঘূৰা ঘূৰিকৈ বস্তুবিলাক চাৱা চিন্তা কৰি পেলাই কোনোবাই কিবা অন্যায় কৰে নেকি এইটোকে চাই থাকোঁ আৰু. কামপুৰৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন মন্ত্ৰী পীয়ুষ হাজৰিকাৰ চাংচুকী অঞ্চলৰ বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে. মত বিনিময় কৰিলে বান বিধ্বস্ত অঞ্চলবাসীৰ সৈতে. শীঘ্ৰে বাট পথসমূহ মেৰামতি কৰাৰ আশ্বাস মন্ত্ৰীগৰাকী. বৰচুঙৰ মথাউৰি শীঘ্ৰে নিৰ্মাণ কৰাৰ দিলে আশ্বাস. চুকী গাৰুখুণ্ডা ৰাইজে যথেষ্ট মোক সহায় কৰিছিল, আশীৰ্বাদ কৰিছিল. তেখেতলোকৰ ওচৰত মই সদায় চিৰকৃতজ্ঞ. আজি মই বহুদিনৰ পাছত আহিছোঁ, সঁচা কথা. গতিকে আহি মোৰ অত্যন্ত ভালো লাগিছে. মোৰ পুৰণা কৰ্মস্থলীলৈকে মই বহুদিনৰ পাছত আহিলোঁ. তেখেতলোকৰ যিটো সমস্যা, ইয়াতে নতুনকৈ এটা মথাউৰি ওখ কৰি বনাব লাগিব. মই যেতিয়া MLA আছিলোঁ, এই গোটেই অঞ্চলটোত 5 বছৰত এবাৰ বানপানী হৈছিল, কিন্তু আজিকালি প্ৰত্যেক বছৰে বানপানী হয়, আৰু ময়ে জলসম্পদ মন্ত্ৰী. গতিকে এইখিনি ৰাইজক বচাবলৈ মই বদ্ধপৰিকৰ. যি 4.5 কিলোমিটাৰৰ পৰা 5 কিলোমিটাৰ মথাউৰি লাগে, যিমান সোনকালে পাৰোঁ বনাম বুলি মই আমাৰ চাংচকী আৰু গাৰুখুণ্ডা ৰাইজক প্ৰতিশ্ৰুতি দি গৈছোঁ। আৰু এটা কৃষি বান যিটো আছিলে সেইটো ভাঙিছিলে, সেইটো তাৎক্ষণিকভাৱে এইটো মই বেলেগ ডিপাৰ্টমেণ্টলৈ ঠেলি নিদিওঁ, যিহেতু কৃষি বান সেইটো DRDয়ে বনাইছিল। কিন্তু সেইটো অহাকালিৰ পৰা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে ভাল কৰি দিব, মই ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ। ৰাস্তাখিনিও পৰ্যায়ক্ৰমে কৰিব লাগিব, মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাম। ঢকুৱাখানাৰ সোণাৰী চাপৰিত যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে ৰাইজে। ভগ্ন দলঙেৰে বিপদ সংকুল যাতায়াত কৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ লোকে। খেৰকটীয়া নদীৰ ওপৰত থকা কাঠৰ দলংখন চলিত সপ্তাহতে ভাঙি পৰিছিল। ঢকুৱাখানা আৰু মাজুলী সমষ্টিক সংযোগ কৰা এই কাঠৰ দলংখন ভাঙি পৰাত হাহাকাৰ সৃষ্টি হৈছিল ৰাইজৰ মাজত। ঢকুৱাখানা সমষ্টিৰ ডাংধৰা আৰু বৃহত্তৰ কেঁকুৰি পমুৱা অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ বাবে যাতায়াতৰ মাধ্যম এই দলংখন ভাঙি পৰাত অসুবিধাৰ সন্মুখীন হৈছে ৰোগী আৰু শিক্ষাৰ্থীসকল। ভগা দলঙৰ ওপৰেৰে বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে শিক্ষাৰ্থীৰ লগতে সাধাৰণ লোকসকলে। যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিবলগীয়া হৈছে এতিয়া স্থানীয় লোক। কেইবাবছৰ ধৰি বিধ্বস্ত অৱস্থাত থকা কাঠৰ দলংখনৰ ঠাইত এখন পক্ষী দলং নিৰ্মাণৰ বাবে দুয়োখন সমষ্টিৰ ৰাইজে বিধায়ক নৱ কুমাৰ দলে আৰু ভুৱন গামক বহু আবেদন নিবেদন জনাইছিল যদিও গুৰুত্ব নিদিয়াৰ অভিযোগ।
আমি মাজুলিয়া আর ঢকুয়াখানার মানে সম্পূর্ণ গুরুত্বপূর্ণ একটু সংযোগী পথ। এই পথেরে আমার বিভিন্ন বহু ধরনের মানে হেরি বিভিন্ন ব্যবসায় আর যেটু আমার যেটু যান বাহন এই যোগাযোগ তো ইয়াত আসলে, কিন্তু এটা অতি দুর্ভাগ্যের কথা হয়েছে যে আমার এটা এখানে দলং যদি পড়ার পাশত আমার এটা স্টুডেন্ট লড়ি সকলে এটা মানে স্কুলত পড়া শুনা করবো যাবলে সমস্যা হয়েছে। এটা আপনাদের দেখিছেই নয় এই দলংখনের উপরেদি আপনার কি লড়ি পার করেছে আর কি রাইজে কেন জনসাধারণে কি ভুক্তভোগী পার করে আছে, কি ভয়ে ভয়ে মানে জিও আকাশত বান্ধি পেলে এটা টোপলাত বান্ধি পেলে এটা পার করবল হয়েছে। আর লড়ি সকল মাক দেওতাকে যেতালেক ঘর দেখা না পায় তালে মাক দেওতাকর মানে মনত শান্তি নাই না মূল লড়াটো মানে পার করতে কিনা এটা হয়েছে নাকি, বা এই দলংখনের অবস্থা এনেকা আসলে আর এনেকা পরিবেশত কিনা এটা পড়ি পেলে দলংখন ভাগি পেলে মূল লড়াটো কিনা এটা হয়েছে মো ছি কিনা এটা হয়েছে নাকি, এনেকা আশঙ্কাত ভুগি পেলে এটা আমার রাইজে জনসাধারণের এটা মানে শান্তি নাই। কুয়েটৰ অগ্নিকাণ্ডত নিহত ভাৰতীয়সকলৰ মৃতদেহ কঢ়িয়াই স্বদেশ পালেহি এখন বিমান। 11 বজাত ভাৰতীয় বায়ুসেনা বাহিনীৰ বিশেষ বিমানখন কেৰালাৰ কোচিত অৱতৰণ কৰে। কুয়েটত সংঘটিত হোৱা এক ভয়াৱহ অগ্নিকাণ্ডত ভাৰতৰ 45 জন লোকৰ কৰুণ মৃত্যু ঘটিছিল। নিহত আটাইকেইজন লোকে কেৰালা, তামিলনাডু আৰু কৰ্ণাটকৰ আছিল। কুয়েটৰ এটা অট্টালিকাত সংঘটিত হোৱা অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল ভাৰতৰ শ্ৰমিককেইজনে। পুৱাৰ ভাগত মন্ত্ৰী কীৰ্তিবৰ্ধন সিঙৰ নেতৃত্বত ভাৰতলৈ বায়ুসেনাৰ বিশেষ বিমানখন কোচি অভিমুখে ৰাওনা হৈছিল। আনহাতে বিমানবন্দৰত পুৱাৰে পৰা দেখা গৈছিল অধীৰ অপেক্ষাৰে ৰৈ থকা নিহতসকলৰ আত্মীয় স্বজনক। ইফালে কোচি আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত আৰক্ষী আৰু এম্বুলেঞ্চে পুৱাৰে পৰা সাজু কৰি ৰখা হৈছিল। উল্লেখ্য যে কুৱেটৰ অগ্নিকাণ্ডত 45 জন ভাৰতীয়ৰ লগতে মৃত্যু হৈছিল 3 জন ফিলিপাইনছৰ নাগৰিকৰ। ইয়াৰ ভিতৰত 23 জন কেৰালাৰ নাগৰিক, 7 জন তামিলনাডু আৰু 1 জন কৰ্ণাটকৰ নাগৰিক। কুৱেটৰ মাংগা চহৰত থকা এখন অট্টালিকাত সংঘটিত হৈছিল ভয়ংকৰ অগ্নিকাণ্ড, য'ত বাস কৰিছিল বিভিন্ন দেশৰ পৰা 196 জন শ্ৰমিক। সাতমহলীয়া অট্টালিকাটোত বুধবাৰে সংঘটিত হৈছিল অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডত মুঠ 49 জন বিদেশী শ্ৰমিকৰ মৃত্যু হৈছিল, লগতে আহত হৈছিল প্ৰায় 50 জন শ্ৰমিকৰ। কুৱেটৰ চৰকাৰে জনোৱা অনুসৰি বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হৈছিল অগ্নিকাণ্ডৰ ঘটনাটো। এতিয়াও বহু নাগৰিকৰ মৃতদেহ চিনাক্ত কৰিব পৰা হোৱা নাই। কেইবাখনো দেশৰ 49 জন বিদেশী শ্ৰমিকৰ মৃত্যু হৈছিল, ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছিল কুৱেটত আৰু বিভিন্ন দেশৰ কেইবাগৰাকীও শ্ৰমিকৰ মৃত্যু হৈছিল। কুৱেটত নিহতৰ নশ্বৰদেহ ইতিমধ্যে ভাৰতৰ অভিমুখে ৰাওনা হৈছে। 45 জন ভাৰতীয় নাগৰিকৰ নশ্বৰদেহ কোচি বিমানবন্দৰত উপস্থিত হৈছেহি। কুৱেটৰ চৰকাৰে জনোৱা অনুসৰি বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হৈছিল এই অগ্নিকাণ্ড আৰু এতিয়াও বহু নাগৰিকৰ মৃতদেহ চিনাক্ত কৰিব হোৱা নাই বুলি জানিবলৈ পৰা গৈছে। কৰ্মৰত অৱস্থাতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল যোৰহাটৰ 1 যুৱকৰ। 11 জুনত নিমাতি বৰালি ফাকুৱা দলৰ সমীপত হৈছিল ঘটনাটো। বন বিভাগৰ এটা কাৰ্যালয় নিৰ্মাণ কৰি থকা অৱস্থাত ওপৰেদি যোৱা উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰত লাগি মৃত্যু হৈছিল নৱজ্যোতি বৰা নামৰ যুৱকজনৰ। বৃহস্পতিবাৰে যোৰহাট সদৰ থানাত যুৱকজনৰ পৰিয়ালে জিলা বন বিষয়া, আঞ্চলিক বন বিষয়া আৰু ঠিকাদাৰৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। বন বিভাগৰ দায়িত্বহীনতাৰ বাবে যুৱকজনে মৃত্যুক সাৱটি লোৱা বুলি অভিযোগ উত্থাপন কৰে পৰিয়ালৰ লোকে। ওপৰেদি উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰ পাৰ হৈ যোৱাৰ পিছতে কিয় গুৰুত্ব নিদিলে বন বিভাগে এই প্ৰশ্ন কৰিছে পৰিয়ালৰ লোকে। আবেলি 3:30 বজাত যোৰহাট পতিয়াগাঁৱৰ ফাকুৱা দলৰ সমীপত মোৰ ভাইটি 11,000 কিভি কাৰেণ্টত লাগি মৃত্যু হৈছে। কিন্তু বন বিভাগ আৰু ঠিকাদাৰী কৰ্তৃপক্ষৰ হেমাহিৰ বাবে মোৰ ভাইটি আজি মৃত্যুমুখলৈ যাবলৈ পালে। এইটো এটা মৃত্যু নহয়, এটা পৰিকল্পিত হত্যাকাণ্ড বুলি ক'ব লাগিব। কিন্তু সেই যোনটো বিল্ডিং বনাই আছে ফৰেষ্ট ডিপাৰ্টমেণ্টে 11 কিলোৱাটৰ 2 মিটাৰ ডিষ্টেঞ্চত কেনেকৈ পাৰ্মিশ্যন পালে, বিল্ডিংটোৰ পৰা 2 মিটাৰ ডিষ্টেঞ্চত 11 কিভি এটা লাইট গৈ আছে। কিন্তু সেইটো বা দৃষ্টান্তমূলক শাস্তি গ্ৰহণ কৰিব লাগিব। ঠিকাদাৰ অমৰ মানৱজ্যোতি কলিতা, ৰেঞ্জাৰ, DFO সকলোৰে ওপৰত মই আজি এজাহাৰ দাখিল কৰিছোঁ। কিন্তু প্ৰশাসনে যাতে উচিত তদন্ত লয় আৰু আমাৰ পৰিয়ালটোক যাতে ন্যায় দিয়ে।